মই সকলোকে এৰি যাক মোৰ সময় দিলোঁ আজি তাইৰ ওচৰত মোক এৰি বাকী সকলোৰে বাবে সময় আছে। বহুত কথা তোমাক ক'বলৈ আছিলে কিন্তু যেতিয়া তুমি মোৰ অৱস্থাই বুজি নাপালা মোৰ কথাবোৰক কি বুজিবা। মনে কৈছে যে তোমাক খাবতিলৈ মনৰ সকলো কথাবোৰ তোমাক কৈ দিওঁ। কিমান অশান্তি হৈছে তোমাৰ পৰা দূৰত থাকি জীয়াই থাকিবলৈ।